আজিকালি ইমান দাম বাঢ়িছে নহয় কিন্তু মই তোমাক পয়সা বছৰ বাদ দেখুৱাব পাৰো হেয়া কি আমাৰ ঘৰত পিএনজিৰ গেছ লগাই হয়নে পিএনজি গেছে 20ৰ পৰা 25% গেছ ৰাহি কৰে যাৰ দ্বাৰা বছৰেকত 1200ৰ পৰা 1500 টকা ৰাহি হয় তেনেহলেতো দামী হ'ব একেবাৰে নহয় ইয়াৰ দাম এলপিজি গেছৰ সমানে হয় পিএনজি কানেকচনৰ হৈতে পিএনজি গেছ হে ল'ব অধিক তথ্যৰ বাবে পিসিআৰৰ হৈতে যোগাযোগ কৰক।